উচ্চ শিক্ষাৰ সোণালী যুগৰ সূচনাৰে বুধবাৰে চাহ বাগিচা এলেকাত নৱনিৰ্মিত আদৰ্শ উচ্চ মাধ্যমিক বিদ্যালয়ৰ মাংগলিক শুভ উদ্বোধন কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। চাহ বাগিচা জনগোষ্ঠীৰ সামগ্ৰিক উন্নয়নৰ লক্ষ্য, প্ৰথমবাৰৰ বাবে ৰাজ্যৰ চাহ বাগিচাত আদৰ্শ বিদ্যালয় প্ৰতিষ্ঠা, অসম চৰকাৰৰ যুগান্তকাৰী পদক্ষেপ, তেজপুৰ ঘগৰা ৰূপাজুলি চাহ বাগিচাত আদৰ্শ বিদ্যালয়ৰ শুভ উদ্বোধন। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই জনোৱা অনুসৰি অসমৰ 96খন চাহ বাগিচাত প্ৰতিষ্ঠা কৰা হৈছে আদৰ্শ বিদ্যালয়। আদৰ্শ বিদ্যালয়সমূহত 14,594 ছাত্ৰ ছাত্ৰীৰ নাম ভৰ্তি। ইতিমধ্যে CS 96 হাইস্কুলৰ বিপৰীতে প্ৰায় 15,000 ষ্টুডেণ্টে ইতিমধ্যে এডমিশ্যন লৈছে। আদৰ্শ বিদ্যালয়সমূহত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক বিপুল আদৰণি জনায় শিক্ষাৰ্থী তথা বিদ্যালয় কৰ্তৃপক্ষই। আদৰ্শ বিদ্যালয়ত মুখ্যমন্ত্ৰীক ভৰি ধুৱাই আদৰণি জনায় বিদ্যালয় কৰ্তৃপক্ষই। ইফালে ঘগৰা ৰূপাজুলি চাহ বাগিচা আদৰ্শ উচ্চ মাধ্যমিক বিদ্যালয়ত কণ কণ ছাত্ৰ ছাত্ৰীৰে মজিয়াত বহি দুপৰীয়াৰ আহাৰো গ্ৰহণ কৰে মুখ্যমন্ত্ৰীয়ে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই জামুগুৰিহাটৰ ফুলবাৰী আদৰ্শ অংগনবাড়ী কেন্দ্ৰৰো শুভ উদ্বোধন কৰে। বুধবাৰৰ দিনটোৰ কাৰ্যসূচীত মুখ্যমন্ত্ৰীক সাংসদ পল্লৱ লোচন দাস, বিধায়কদ্বয় কৃষ্ণকমল তাঁতী, পৃথ্বীৰাজ ৰাভা, এমট্ৰনৰ উপাধ্যক্ষ ঋতুবৰণ শৰ্মা, অসম পাঠ্যপুথি প্ৰণয়ন আৰু প্ৰকাশন নিগমৰ উপাধ্যক্ষ তুলসী বৰঠাকুৰ, শোণিতপুৰৰ উপায়ুক্ত দেৱকুমাৰ মিশ্ৰ, জিলা পৰিষদৰ সভাপতি তলি চুৰিন, ৰূপাজুলি চাহ বাগিচাৰ পৰিচালক, বিদ্যালয়ৰ প্ৰধান শিক্ষক তথা শিক্ষক শিক্ষয়িত্ৰী আৰু বিভিন্ন নিগম নিকায়ৰ প্ৰতিনিধিৰ লগতে স্থানীয় ৰাইজে সং দিয়ে। বালিপাৰাৰ পৰা অনন্ত ছেত্ৰী, জামুগুৰিহাটৰ পৰা সৌৰভ জ্যোতি নাথ আৰু তেজপুৰৰ পৰা অমৰজ্যোতি তালুকদাৰৰ ৰিপৰ্ট, দ্য নিউজ প্লাছ।